এটার পাছত আনটো ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীত এক কথাত কবলৈ গলে অপৰাধীৰ যেন ৰম্যভূমিলৈ পৰিণত হৈছে ৰাজধানী চহৰ গুৱাহাটী মহানগৰী এই সন্দৰ্ভত আমাৰ সতীৰ্থ সাংবাদিক ববিতা গগৈৰ এক গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট আহক চাওঁ অসুৰক্ষিত মহানগৰী গুৱাহাটী মহানগৰী কেতিয়াবা যদি বাইকেৰে অহা দুৰ্বৃত্তই বেংকৰ পৰা অহা লোকক টার্গেট কৰে কেতিয়াবা আকৌ দুৰ্বৃত্তই মূৰত পিষ্টল দেখুৱাই অপহৰণ কৰে ব্যৱসায়িক কেতিয়াবা আৰু ভূমিকেন্দ্ৰিক সংঘাতে লয় চূড়ান্ত ৰূপ আৰু কেতিয়াবা আকৌ মৃতদেহ উদ্ধাৰ হয় হোটেলত গুৱাহাটী মহানগৰীত দুদিনত দুটাকৈ চাঞ্চল্যকৰ ধনলুটৰ ঘটনা সংঘটিত হৈছে গুৱাহাটীত বৃহস্পতিবাৰে এছ বি আই শাখাৰ পৰা ৰুক্মিণীগড় এছ বি আই শাখাৰ পৰা এজন লোকে 2 লাখ টকা ওলাওঁতেই বাইকেৰে অহা দুৰ্বৃত্তই কাঢ়ি লৈ যায় ধনখিনি আৰু সেই চাঞ্চল্যকৰ দৃশ্য বন্দী হৈছিল চি চি টিভি কেমেৰাত পুনৰ তেনে এক ঘটনা সংঘটিত হ'ল শুকুৰবাৰে এ বি চিৰ এইচ ডি এফ চি বেংকৰ পৰা এগৰাকী মহিলাই 5 লাখ টকা লৈ ওলাওঁতেই বাইকেৰে অহা 2 দুৰ্বৃত্তই কাঢ়ি লৈ যায় 5 লাখ টকা মুঠতে বেংকৰ পৰা এতিয়া ধন উলিয়াব নোৱাৰা হৈছে মহানগৰীকে উলিয়াই পেলাই মই বেংকৰ পৰা ওলাই আহিছোঁ ওলাই আহি মই বেংকৰ অলপ কোনোবাই নিব নেকি পইচা মই সেইটো অলপ লক্ষ্য কৰি বেংকৰ পৰা দেখিলেও মই ঘূৰি চাই আহিছোঁ এতিয়া আহি পেলাই মই মোৰ ল'ৰা স্কুলখন জি এম টি চিনেমা বিদ্যালয়ত মই সোমালোঁ আহি মই দেখিছোঁ বাইক ষ্টাৰ্ট দিছে আৰু লগে লগে মই বেগটো মানে বেগ ফুকে লৈ গুচি গৈছোঁ আৰু মই চুইছোঁ বেগ মিলাই মই দৌৰিছোঁ কিন্তু মই ঘূৰিব নোৱাৰিলোঁ ভূমিকেন্দ্ৰিক সংঘাতৰ কৰুণ পৰিণতি নিশা 50 জনীয়া দুৰ্বৃত্তৰ দলৰ আক্ৰমণৰ বলি হয় বৃদ্ধ সপৰিয়ালৰ 5 সদস্য হাতে হাতে মাৰণ অস্ত্ৰ লৈ আহি ভূমি দখল কৰাৰ অভিযোগ ভুক্তভোগীৰ ঘটনা ইমানেই ভয়ংকৰ ৰূপ লৈ যে ঘৰত থকা 4খন বাইক দুৰ্বৃত্তই পেলাই থৈ যায় বাহিনী নৈত মানে 1:30 বাজিছে আৰু তেতিয়া 1:30 বজাত তাৰ মানে ফুটপুচ নাই আৰু বাউণ্ডেৰী ভাঙি তাৰমানে সোমাই আৰু উৎপাত আৰু ডেস্ক এইগিলা চিয়াৰ টেগিলা ভাঙিছে আৰু এই মোৰ 10 অংশৰ কিছুমান বস্তু আছিল সেইগিলাও ভাঙিছে ভাঙি গ'লে উৎপাত আৰু তাৰপিছত আৰু গাড়ীগিলা তাৰপিছত আমাক আৰু মাৰ ধৰ কৰি পেলাই ওলাই দিলে মাৰ সহ্য আৰু কোনে থাকিব আৰু 40 জন মানুহ 50 জন মানুহ সহ্য কৰিব নোৱাৰি নিজৰ জীৱনটো বচাবৰ কাৰণে ওলাই আহিলোঁ আৰু ওলাই আহি আৰু সেনেকুৱা তাৰপিছত তাতে আমাৰ গাড়ী যিখন আছিল ভিতৰত এটা ওলাই আনি টানি আনি চুচুৰে চুচুৰে তাত ৰ'দে হওক বা বাহিৰে মানে পুৰা উদয় মুদে কোবাই তাত ভাঙি নদীত পাকাৰে পেলাই ধৰিছে মহানগৰত সংঘটিত হৈছে এক চাঞ্চলকৰ অপহৰণ কাণ্ড 10-12 জনীয়া দুৰ্বৃত্তৰ দলে মূৰত পিষ্টল দেখুৱাই মুবাৰক হুছেইন নামৰ এজন ঠিকাদাৰক অপহৰণ কৰি নিছিলে জালুকবাৰীৰ পৰা মুবাৰক হুছেইন পেছাত চৰকাৰী পঞ্জীয়নভুক্ত গড়কাপ্তানি বিভাগৰ ঠিকাদাৰ কামৰ খেলি মেলি আৰু ধনৰ লেনদেনৰ বাবে এই অপহৰণ কাণ্ড সংঘটিত হোৱা বুলি আৰক্ষীয়ে উল্লেখ কৰিছে আক্তাৰ আলীৰ নেতৃত্বতে এই অপহৰণ কাণ্ড সংঘটিত হোৱা বুলি ভুক্তভোগী পৰিয়ালে সংবাদ মাধ্যমৰ সন্মুখত উল্লেখ কৰিছে ইতিমধ্যে ভুক্তভোগী পৰিয়ালে হাতীয়া থানাত এক গোচৰ ৰুজু কৰিছে জালুকবাৰী সেই ৰেলৱে অভাৰব্ৰিজৰ ওচৰৰ পৰা মোক আক্তাৰ আলী আৰু তাৰ লগত প্ৰায় 10-15 জনীয়া এটা দুৰ্বৃত্তৰ দলে মোক অপহৰণ কৰিছিলে পিষ্টলো দেখুৱাইছিলে সিহঁতে ক'ত লৈ গৈছিলে আপোনাক মোক হাজোৰ একদম ভিতৰত তাৰে সোণীয়াৰীত লৈ গৈছিলে আফটাৰ যে শহুৰেকৰ ঘৰলৈকে মোক মাৰি ধৰি মোক জবৰদস্তি উঠাই লৈ গৈছে মোক আৰু বহুত হেৰি কৰিছে ইয়াতে মাৰিছে এইবোৰ কাটমাৰ্ক আছে চাওক এইবোৰ কাটমাৰ্ক আছে অপৰাধীৰ বিৰুদ্ধে কঠোৰ হৈছে অসম আৰক্ষী
তৎসত্ত্বেও অপরাধ রোধ করা সম্পূর্ণভাবে ব্যর্থ হয়েছে মহানগর আরক্ষী। এক প্রকার চুর ডকাইত হত্যাকারীয়ে নাকত ধরে চাকত ঘুরাইছে মহানগর আরক্ষীক। অসুরক্ষিত গুয়াহাটি মহানগরী, কেতিয়াবা যদি বাইকের অহা দুর্বৃত্তই ব্যাংকৰ পৰা অহা লোকক টার্গেট করে, কেতিয়াবা আকৌ দুর্বৃত্তই মূরত পিস্তল দেখে অপহরণ করে ব্যবসায়িক, কেতিয়াবা আরো ভূমিকেন্দ্রিক সংঘাতে লয় চূড়ান্ত রূপ, আর কেতিয়াবা আকৌ মৃতদেহ উদ্ধার হয় হোটেলত। গুয়াহাটি মহানগরীত দুদিনত দুটাক চাঞ্চলক ধনলুটর ঘটনা সংঘটিত হয়েছে গুয়াহাটিত। বৃহস্পতিবারে এস বি আই শাখার পর রুক্মিণীগড় এস বি আই শাখার পর এজন লোকে 2,00,000 টাকা উলাউটি বাইকের অহা দুর্বৃত্তই কাঢ়ি লৈ যায়। হে আপনাদের টেলিভিশনের পর দেখবলে পালে আমার সতীর্থ সাংবাদিক ববিতা গগৈর এক গ্রাউন্ড জিরো রিপোর্ট, অসুরক্ষিত গুয়াহাটি মহানগরী। আর এনেদরে এটার পাছত আনটো ঘটনা সংঘটিত হয়েছে গুয়াহাটি মহানগরীত। এক কথা কবলে গেলে আরক্ষী প্রশাসনক যে বুড়া আঙুলি দেখাইছে এই সকল অপরাধী।